নমস্কার বন্ধুসক মানে হিদেন আজ এই ভিডিওর উদ্দেশ্য অল্প বেলেগ আন্ডারস্ট্যান্ডিং দ্য বেদিক বাস্তু পুরুষ মন্ডলা দ্য ব্লুপ্রিণ অফ কসমিক আর্কিটেকচার আজ আপনাদের এই ভিডিওত বৈদিক বাস্তু পুরুষ মণ্ডলর বিষয়ে আপনার সম্পূর্ণ তথ্য আগড়াইছো প্রথমে মূল চ্যানেলটা আপনার সাবস্ক্রাইব করে যাতে মূর পিছুর ভিডিওবিল আপনাদের সহজে লাভ করবেন মোর ভিডিও যদি ভাল লাগে তেন্তে লাইক আর শেয়ার করব কমেন্ট করে আপনার মনের ভাব প্রকাশ করবো বাস্তুপুরুষ মন্দির বৈদ্যিক স্থাপিত্বর ভেতি হিসাবে কাম করা এক মনোমোহা ধারণা ই একই আধ্যাত্মিক পরিকল্পনা যিয়ে বিশ্বব্রহ্মাণ্ডর হইতে সামঞ্জস্যপূর্ণভাবে অট্টালিকা নির্মাণের প্রিন্ট হিসাবে কাম করে এই প্রাচীন ডায়গ্রামত বৈদিক বাস্তুশাস্ত্রর মূল নীতি হৈছে সামরি লুঁধিত আর্হির জড়িয়ে মহাজাগতিক আর পার্থিব ক্ষেত্রন ক্ষেত্রসমূহক একত্রিত করা হয়েছে এতে আপনাদের ঐতিহাসিক প্রসঙ্গ আৰু বৈদ্যিক উৎপত্তির ক্ষেত্ৰত আগবাইছো ইয়ার বিশেষ তথ্য বৈদ্যিক গ্রন্থ সমূহ স্থাপত্য আর মহাজাগতিকবাদ উল্লেখে ভরি আছে বাস্তুপুরুষ মণ্ডলর ধারণা এই প্রাচীন শাস্ত্র পৰাই উদ্ভব হৈছে যিবোৰৰ পৰা অনুমান কৰিব পাৰি যে বাস্তুপুৰুষে শুই থাকোঁতে ষ্টুপুৰুষ হিচাপে যিজন ব্ৰহ্মাণৰ ব্যক্তি তেওঁক সুচাইছে তেওঁ শুই থাকিলে প্ৰতিটো ভূমি জীৱন্ত হৈ জীৱন্ত হৈ উঠে তেওঁৰ শৰীৰৰ বিভিন্ন অংশত কাৰ্ডিনেল দিশত কাৰ্ডিনেল দিশৰ সৈতে একাকাৰ কৰি যাৰ ফলতে সেই স্থানত সোমাই পৰে প্ৰাণশক্তি বা প্ৰাণৰ সৈতে এতিয়া আপোনালোকক ইয়াৰ বিষয়ে শাস্ত্ৰত উল্লেখ যি আছে তাৰ তথ্য জানি লওক আপোনালোকক আগবঢ়াইছোঁ যিটো আপোনালোকে জনাতো অত্যন্ত প্ৰয়োজন মৎস্যপুৰাণত বাস্তুপুৰুষ মণ্ডলৰ কথা কোৱা হৈছে য'ত ব্ৰহ্মাণ্ড কেনেকৈ অনবিশ্বত মুক্ত হৈ আছে পাৰ্থিৱ বাসস্থানসমূহক আকাশী শক্তিৰ সৈতে একাকাৰ কৰি দেখুৱাইছে ইয়াত লিখা আছে মণ্ডলম চতুৰ্ষষ্ঠি কম বা স্থাপত্য দি বিনিমত বিনিৰ্মিতম যাৰ অৰ্থ হৈছে চৌষষ্ঠিটা বৰ্গক্ষেত্ৰৰ মণ্ডলটো স্থাপত্য আৰু ভাস্কৰ্যৰ উদ্দেশ্যে সৃষ্টি কৰা হৈছে যাক যাক মণ্ডল বুলি পোৱা যায় এতিয়া আপোনালোকক পাঁচটা মলৰ কথা উল্লেখ কৰিছোঁ বাস্তুপুৰুষ মণ্ডল পঞ্চ মহাভোত বা কৃতিৰ পাঁচটা উপাদান পৃথিৱী জল অগ্নি বায়ু আৰু ইশানৰ সৈতে জটিলভাৱে জড়িত মণ্ডলৰ প্ৰতিটো খণ্ডই এটা উপাদানৰ সৈতে মিল খাই এই স্থানৰ ভিতৰত কাৰ্যকলাপ আৰু শক্তি শক্তি সমূহক কৰে করে এতে চৌষষ্ঠিটা গ্ৰীছ উল্লেখ কৰিবলৈ আগবাঢ়িছোঁ মণ্ডলক সাধাৰণতে এইট এক্স এইট গ্রীজ হিচাপে চিত্ৰত করা হয় যার পরিণাম যার পরিমাণ চৌষষ্ঠি গর্গ যাক মন্দুকামণ্ডল প্ৰতিটো কতি প্ৰতিটো গিডক এটা নির্দিষ্ট দেবতা আৰু উপাদান নিযুক্ত কৰা হয় যিয়ে গঠনৰ স্থানীয় ব্যৱস্থা আৰু দিশ নিৰ্দেশনা দিয়ে যিটোৱে যাক স্থাপত্যত প্ৰয়োগ কৰা হয় আৱাসিক ডিজাইন হিচাপে যি তথ্য সেই তথ্য আগবঢ়াইছোঁ আৱাসিক বাস্তুত মণ্ডলৰ কেন্দ্ৰীয় অংশ ব্ৰহ্মস্থানক পবিত্ৰ বুলি গণ্য কৰা হয় আৰু সাধাৰণতে আধ্যাত্মিক আৰু ইতিবাচক শক্তিক ঘৰলৈ আমন্ত্ৰণ কৰিবলৈ মুকলি কৰি ৰখা হয় বাণিজ্যিক স্থানৰ বিষয়ে আগবঢ়াইছোঁ যিটো জনাত অত্যন্ত প্ৰয়োজন ব্যৱসায়ৰ বাবে মণ্ডলাই বিভাগ প্ৰৱেশ পইণ্ট অৰ্থাৎ এণ্ট্ৰি পইণ্ট আনকি গধুৰ জন্তু পাতিৰ স্থান নিৰ্ধাৰণৰ ক্ষেত্ৰতো পথ প্ৰদৰ্শন কৰিব পাৰে য'ত সমৃদ্ধিৰ প্ৰৱাহ আৰু আৰ্থিক লোকচানৰ পৰা সুৰক্ষা নিশ্চিত কৰে এতিয়া আপোনালোকক আধুনিক অভিযোজনৰ বিষয়ে আগবঢ়াইছোঁ বাস্তুপুৰুষ মণ্ডল এটা প্ৰাচীন ধাৰণা প্ৰাচীন ধাৰণা হ'লেও ইয়াৰ ৰীতি নীতিসমূহ কালজয় আৰু সমসাময়িক স্থাপত্যৰ প্ৰয়োজন অনুসৰি ইয়াক খাপ খুৱাই লোৱা হৈছে আধুনিক বাস্তু বিশেষজ্ঞসকলে প্ৰায় এই মণ্ডলটো ব্যৱহাৰ কৰি মহাজাগতিক আৰু স্থল শক্তিৰ সৈতে মিল থকা স্থানত পৰিকল্পনা আৰু ডিজাইন কৰে ইয়াৰ বিশেষ উদাহৰণ হৈছে কেছ ষ্টাডিজ এতিয়া আপোনালোকক ৰিয়েল ইষ্টেট ডেভলপমেণ্টৰ বিষয়ে বাস্তুৰ প্ৰয়োগৰ যি তথ্য এই তথ্য আগবঢ়াইছোঁ বাস্তুপুৰুষ মণ্ডলৰ নিৰ্দেশনাৰে বিকশিত কৰা এটা ৰিয়েল ইষ্টেট প্ৰকল্পই অধিক বিক্ৰীৰ ৰিপৰ্ট দিয়ে কিয়নো ক্ৰেতাসকলে সম্পত্তিটোত প্ৰৱেশ কৰাৰ লগে লগে শক্তি আৰু মংগলৰ জন্মগত অনুভূতি অনুভৱ কৰিব পাৰে এতিয়া আপোনালোকক কৰ্পৰেট কাৰ্যালয়সমূহৰ যি তথ্য সেই বিষয়ে আগবঢ়াইছোঁ বাস্তুপুৰুষ মণ্ডলৰ যি নীতি সেই নীতিৰ অনুসৰি ডিজাইন কৰা এটা কৰ্পৰেট কাৰ্যালয়ত কৰ্মচাৰীৰ টাৰ্ণ অভাৰ ভয়ংকৰভাৱে হ্ৰাস পোৱাৰ লগতে উপাদানশীলতা যথেষ্ট বৃদ্ধি পেলাব পাৰে বাস্তুশাস্ত্ৰৰ প্ৰাচীন সংজ্ঞাৰ ওপৰত এই তথ্য অতি আধুনিক জগতৰ সৈতে ইয়াৰ অতি প্ৰয়োগ আৰু প্ৰত্যাহ্বানহীন হোৱাটো অতি প্ৰয়োজন এই আছিল আৰ্কিটেকচাৰ অৰ্থাৎ বাস্তুৰ সম্পূৰ্ণ তথ্য যিটো আমি আগৰ পৰা এতিয়া আৰু ভৱিষ্যতলৈ মানি থকাটো অত্যন্ত প্ৰয়োজন যদি আমি আমাৰ এই পাৰ্থিৱ জীৱনত সুখ শান্তি বিচাৰোঁ আৰু আমাৰ পাবলিয়া মনোকামনা যদি আমি পূরণ করবো তে আমি বাস্তু নিয়ম মনাত অত্যন্ত প্রয়োজন পুন পাম ভিডিওতে আজিলে ধন্যবাদ